তো গাইজ পানী বহুত ডেঞ্জাৰ বেলেগ মানে বেলেগতকৈ বেলেগ বাঢ়িছে পানী গাইজ সেইদিনাখন গাইজ পানী নাছিলে 2-3 দিনমান পানী কেনেকৈ আহিলে মানে পচিবল কেনেকৈ গাইজ পচিবল পানী চাওক নিজে ওলাই আছে দমকল মাৰা নাই কোনো ওলাই আছে পানী চাওক খাব পাৰি পানী 3, 2, 1 check this gulf বৰষুণ দিছে চ' ভিডিঅ' বনাব পৰা নাই আৰু গম পাইছে চাগে 5 দিনমান যদি বৰষুণ দিয়ে কি হ'ব অৱস্থা আমাৰ ইয়াত চ' গোটেই পানী হৈ গ'ল গাইজ ত' চাব যাওঁ পানী কিমান বাঢ়িছে ত' ব'লক গাইজ নদীলৈকে যাওঁ আৰু এইখিনি জাগা চাওঁ গাইজ সেইদিনা পানী নাছিলে আজি পানী কেনেকৈ চাওঁ দেখা পাইছে গাইজ কিমান পানী হৈছে ব'লক গাইজ মেইন জেগালৈ যাওঁ গাইজ এবাৰ পিছৰ ভিউটো চাই লওঁ सहनी हमें सजा है কি কম গাইজ আপোনালোকক এনেকুৱা মজা বতাহ দি আছে গাইজ গাইজ আৰু এটা কথা আৰু মোৰ লগত যদি এইটো ল'ৰা নাথাকে গাইজ হাই গাইজ হাই আজি আকৌ আহিছোঁ আমি ভিডিঅ' বনালৈ ব্লগ আপোনালোকে নিশ্চয় চাব আকৌ এবাৰ এইটো ভিডিঅ'টো আপোনালোকক যদি ভাল লাগে লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বাই বাই ল'ৰাটোৰ কথা শুনিলে কৰি দিব গাইজ এই আগৰ ভিডিঅ'টো গাইজ আপোনালোকে মৰম আৰু ছাপোৰ্ট দিছে চ' এইটো ভিডিঅ'টো আশা কৰিছোঁ যে এনেকুৱাই মৰম আৰু ছাপোৰ্ট কৰি যাব আৰু চেনেলত যদি নতুনকৈ আছে চ' চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' গাইজ এইটো ভিডিঅ'ৰ পিকচাৰ কোৱালিটি চাগে আপোনালোকে বেয়া পাই আছে চ' চৰি ফৰ ডেট গাইজ মোৰ মানে সেইটো ফোনটো গাইজ বেয়া হ'লে মানে আৰু এইটো ফোন দি বনাইছোঁ আৰু छिप छिपाए हम नहाए आए हम नहाए ऐसी जी छिप छिपाए गाइस साहब মোক এৰি থৈ গ'ল গাইজ দোস্ত ভাই দি এইটো ছোৱালী আছে গাইজ ত' বিজি হৈছে তাত আমি যাব লাগিব ত' গাইজ ফাইনেলি দলঙত আহি পাই छिप छिपाए ऐसी छिप छिपाए गाइस एक ল'ৰাটো আছে এই ল'ৰাটো এই ছোৱালীকেইটা আছে গাইজ এই ছোৱালীকেইটা দেখা পাই মিনছ একেবাৰে পাগলা হৈ গৈছে গাইজ চাবলৈ সেই চাওক গাইজ গৈ আছে চাওক চেক দিছ আউট গাইজ এনেকুৱা মজা জাগা গাইজ ঘৰত নাই গাইজ আজি ভাই কিবা কৰি তই আজি একো কোৱা নাই কিবা ক গাইজ আমি যাই আছোঁ এতিয়া আপোনালোকে চাব পানী কিমান হৈছে আৰু প্লিজ ধুনীয়া কৈছিলোঁ এতিয়া কৈছোঁ পাহৰি নাযাব প্লিজ পাহৰি নাযাব সঁচাকৈ ऐसी जीत बचा है जिंदगी গাইজ আপোনালোকক যি দেখা পাইছোঁ সেইটো কথাই পাহৰি গৈছোঁ গাইজ পানী হোৱা জেগালৈ আপোনালোকক যাম এতিয়া বলক গাইজ ত' গাইজ ডাইৰেক্ট বলক লোকেশ্যনলৈকে যাওঁ বলক গাইজ লোকেশ্যনলৈ চাওক পানী কি আল্টিমেট পানী বাঢ়িছে গাইজ সেইদিনাতে পানী নাছিলে ন গাইজ ত' সেইটো ভিডিঅ' চাবচোন পানী আছিলে নাই আৰু এইটো জেগা ভিডিঅ' চাওক গাইজ পানী পূৰা বাঢ়িছে গাইজ ত' ইয়াত থাকিব নোৱাৰি আৰু দলং চলং ভাঙি গ'লে ৰিক্স ল'ব নোৱাৰি গাইজ ত' যাওক কি হ'লে আৰু এইটো চাইড চাওক গাইজ পানী এইটো চাইড চাওক ভয় লাগিছে গাইজ এইবিলাক পানী কেনেকৈ পানী বহুত বাঢ়িছে পানী যদি ইয়াত ইমান বাঢ়িছে ত' এইপিনে যাওঁ বলক গাইজ এইপিনে ৰ'ব এইপিনে গাঁৱত আছে তাত যাওঁ বলক তাততো আৰু পানী আছে গাইজ কাৰ ঘৰ পানীত গৈছে ত' আপোনালোকক দেখাব লাগে
তো ব'লক গাইছ গাইছ পানী কেনেকৈ লিটাৰেলি পানী তামান বাঢ়িছে তো এইবিলাকত পানী নাছিলে গাইছ চাওক আৰু ইপিনে চব পানী গাইছ তো ব'লক সেই তাত যাম তাত ডাইৰেক্ট ব'লক গাইছ চাওক চাওক গাইছ পানী মুন্না ফেৰেলা গাইছ বৰষুণ আহি গ'ল কি কৰিম এতিয়া গাইছ বৰষুণ আহি গ'ল চাওক পিছপানে চাওক পানী মই লুকাই আছোঁ ইয়াত পিছপানে পানী চত পানী গাইছ এইটা আছে এইটো পানী সোমাইছে বৰষুণ দিলে পানী কেনেকৈ লিটাৰেলি পানী চাব গাইছ পানী পুৰা পানী পাইছে গাইছ তো ইপানে পানী গাইছ ইপানে পানী চব পেনে পানী আছোঁ মাজত কি মজা পানী গাইছ এইবিলাক হ'ব পাৰে নেকি আপোনালোকে দেখিছে নেকি জীৱনত এনেকুৱা দংকল নিজে পানী ওলায় চাওক এইফালে চাওক পানীটো চাবলৈ পাইছে ছাতিত কি মজা চাওক গাইছ পানী চাওক পানী আমি এতিয়া পানীৰ মাজত আছোঁ গাইছ পানীৰ মাজত চব পেনে পানী গাইছ এয়াই হয় গাইছ গাঁৱলীয়া পানী এইফালে চাওক এবাৰ এইফালে চাওক মাথাউৰি থাকিব অলপমান আছে খালি গাইছ চাওক এইফালে গাইছ চাওক পানী কেনেকৈ লিটাৰেলি পানী এনেকুৱা স্পীডত আহিছে চাওক দেখা পাইছে গাইছ চাওক গাইছ এইফালে পুৰা পানী গৈ আছে কেনেকৈ আহিছে পানী গাইছ চাওক এই হিচাপে নেকি মোক বে চাওক ব'লক গাইছ আৰু অলপমান কিবা কিবি দেখাওঁ আপোনালোকক আৰু নদীটো আছে গাইছ ওচৰতে আছে এইটো দেখা পাইছে এইটো পানী আহিছে গাইছ ওচৰতে আছে তো পানী কমিব লাগে গাইছ মই ইমান কৈছিলোঁ পানী গাইছ কমিছে ভাল খবৰ ঘৰ চৰ এতিয়া ওলাব তো গাইছ তাতো ঘৰটো ডুবিছেহে গাইছ চাওক চব পিনে ঘৰ ডুবিছেহে এতিয়া গাইছ এনেকা কল লাগিব লাগিছিল বাথৰুমটো অলপ ওলাইছে গাইছ অলপ চাব পাৰে গাইছ আৰু এদিকে চাওক নদী কোনটো পানী কোনটো গাইছ ধৰিব নোৱাৰে চাওক গাইছ পানীৰ মাজত কল খাব লাগে ভিডিঅ' বনোৱা তাৰ চলতে খাই আছো চাওক গাইছ প্ৰজেক্ট ব'লক গাইছ আজি মোবাইল বেয়া হৈছে ভিডিঅ' বনাম আজি মই চাওক তো গাইছ চাব পাৰে আপোনালোকে মানে পানী ভিজি গাইছ ভিডিঅ' বনাইছোঁ আপোনালোকে এইটো ভিডিঅ'টোত মৰম দেখাব আৰু ছাপোৰ্ট কৰিব আৰু যেন মই আগলৈকে আগুৱাই যাওঁ আপোনালোকে ভগৱানক প্ৰে কৰিব আৰু চাওক গাইছ গাইছ আৰু ইমান দেখা থাকিব নাই আৰু চ' গাইছ চাওক ইপানে গাইছ একো নাই আৰু যেতিয়া মই ইপানে ঘূৰি দিওঁ তো মন বেয়া হৈ যাব গাইছ আপোনালোকৰ চাওক ভিডিঅ'টো ক'ৰবাত চাই আছে নাজানো বাট আপোনালোকে কমেণ্ট জনাব আপোনালোকৰ তাত পানী হৈছে নাই তো কমেণ্ট জনাব তেতিয়া গম পাম পানী হৈছে নে নাই তো কমেণ্ট জনাব গাইছ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছেনে নাই চাওক আৰু এবাৰ কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আপোনালোকে চাওক ভিডিঅ'টো আমি গৈ আছোঁ গাইছ আজি মই বেছি কথা নকওঁ পানী হৈছে যে মোৰ ভয় লাগি গৈছে মানে মাথা ঘূৰাই গৈছে মাথা বিষ উঠি গৈছে সেইবাবে আজি বেছি কথা নকওঁ আপোনালোকে ভাবিব আৰু কিয় আজি বেছি কথা কোৱা নাই চাব আজি লাকিদাৰ লগত আহিছোঁ আৰু হ'ব দিয়ক আজি সি গম পাই গৈছে কথা আজি একো নকয় গাইছ ছাতিত উঠি যাওঁ ছাতিত বহি বোলো ছাতিত উঠি নহয় গাইছ ছাতিৰ ওপৰত ছাতিটো তলত আমি গৈ আছোঁ
जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम গাইজ ঘৰ আহি পোৱা ৰাতি হৈ গ'ল চ' যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব যদি আপোনালোকৰ ভিডিঅ'টো ভাল লগা নাই তো আনলাইক কৰিব চেনেলটো আনছাবস্ক্ৰাইব কৰিব আৰু যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব তো আৰু এটা নিউ ব্লগত দেখা পাম চ' বাই গাইজ